নমস্কাৰ, পি আই নিউজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ষ্টুডিঅ'ত মই নৱজ্যোতি কলিতা আছোঁ আৰু পি আই নিউজৰ সঞ্চালক প্ৰধান দেৱকেশ মল্লক নিজৰ পুৰস্কাৰ আছে। বিষয় এনেকুৱা হৈ পৰিছে যে সময় যোৱাৰ লগে লগে ৰাজনৈতিক নেতাসকলে পুনৰ হিন্দু মুছলমান ৰাজনীতি, মিয়াক লৈ বিভিন্ন ধৰণৰ প্ৰশ্ন, উন্নয়ন, ডেভেলপমেণ্ট শূন্য, একেখিনি সময়তে বস্তুৰ নিয়ন্ত্ৰণহীন হৈ পৰিছে। আৰু পি আই নিউজত প্ৰকাশ হৈছিল খবৰ বস্তুৰ নিয়ন্ত্ৰণহীনতাৰ ওপৰত। তাৰপিছত যোগান মন্ত্ৰীৰ এটা বিশেষ পদক্ষেপ, 500খনকৈ দোকানত 35 টকাকৈ পিঁয়াজ পাব একমাত্ৰ গুৱাহাটীত। সকলো বিষয় সামৰি বিশেষ 20 মিনিটত আপোনাক লৈ আহিছোঁ। বৰ্তমান সমসাময়িক পৰিৱেশটো অতি ভাল লগা বুলি ক'ব নোৱাৰি। এতিয়া চাওক, আপুনি যেতিয়া মোক প্ৰশ্নটো কৰিলে, মানে যিখিনি আপুনি ক'লে যে মিয়া লৈ পেলাই ৰাজনীতি, গতিকে কথাতে চবেই গম পাইছে যে এইটো এটা মানুহৰ হকে নহয়, এইটো ৰাজনীতি। গতিকে ৰাজনীতিয়ে ৰাইজৰ কেতিয়াও ভাল নকৰে, ৰাজনীতিয়ে ৰাইজৰ বেয়া কৰে। গতিকে সাধাৰণ লোকে এইখিনি বুজি পোৱা উচিত। এতিয়া মোক এটা কথা কওকচোন, আজি যে হিন্দু হিন্দু কৈ আছে, মুছলিম মুছলিম কৈ আছে, কি হিন্দুত্ব অহাৰ লগে লগে আমাৰ আজি কি বস্তুৰ দাম হিন্দুই কমতে পাইছে নেকি? আজি মুছলিম মানুহ যিসকল আছে, মুছলিম ভাইসকলে, তেওঁলোকে আলু পিঁয়াজ কিনি আছে 50 টকাত, আৰু আপুনি যেতিয়া গৈ দোকানত কৈছে মই হিন্দু, লগে লগে আপোনাৰ দাম কমি 20 টকা হ'ল, এইটো জানো হৈছে। গতিকে এইটো হিন্দু মুছলিম শিখ ইছাই বেংগলী বঙালী কি বেংগলী বড়ো যোনেই নাযাওক, সকলোৱে একে দামতে বস্তু কিনি আছে। আজি জুই চাই দাম, মানুহ চকুটো অকণমান সেইটো ফালে দিব লাগিছিল। এই মিয়াক লৈ ৰাজনীতি, লুঙি ৰাখিব নে টুপি ৰাখিব, এইটো লৈ ভেঙুচালি কৰি মানুহ মানে কি হৈছে, সৰ্বসাধাৰণক এটা ডাইভাৰ্চন কৰিবলৈ চেষ্টা এটা প্ৰয়াস এটা কৰা গৈছে। গতিকে এইটো সম্পূৰ্ণ ৰাজনীতি। গতিকে এই ৰাজনীতিত মানুহে আগুৱা হেৰি ভৰিব হেৰি কৰো, মানে মানুহে ভুল যাব নালাগে। কি কংগ্ৰেছ কি বিজেপি, প্ৰথম প্ৰথম চাইমান আলী ডাঙৰীয়াৰ কথাখিনি কম, তেখেত বাগবৰ সমষ্টিৰ বিধায়ক, তেখেতে নিজৰ সমষ্টিত গৈ আকৌ জনসাধাৰণ সভা পাতিছে, উক্ত সভাত আকৌ তেখেতে প্ৰমিছ কৰাইছে, সাধাৰণ জনতাক শপত খুৱাইছে যে আমি নিয়া। চাওক, কথাটো একেটাই, মই আপোনাৰ মনত আছে চাগে যে আগতে আমাৰ যিটো টক শ্ব হৈছিল তাত মই কৈছিলো যে আজি যদি বিজেপিয়ে যদি হিন্দুত্বৰ কথা কয়, এনেকুৱা এটা দিন আহিব য'ত মুছলিমৰ মানে মাইনৰিটি ভাইসকলৰ ফালৰ পৰাও তেনেকুৱা এটা এক্সট্ৰিমিজিম আহিব। গতিকে আজি সেইটোৱে হৈছে। আজি মই সেইদিনাখনো কৈছো যে এভৰি একশ্যন এজ এ চেম এণ্ড ইকুৱেল ৰিয়েকশ্যন। গতিকে আজি যদি হিন্দুত্বৰ কথা কোনোবাই কৈছে, এইফালে মুছলিমৰ কথা কোনোবাই ক'ব, তাত ভুল নাই। কিন্তু আল্টিমেটলি কি হৈছে, তেওঁলোকে আজি কোনোবাই হিন্দুৰ কথা কৈ হিন্দুৰ ছাপৰ্ট লৈ পেলাই তেওঁলোকে বাহ বাহ লৈ আছে, এইফালে মুছলিমৰ কথা কৈ কোনোবা নেতা এগৰাকীয়ে, বিশেষ নেতা এগৰাকীয়ে তেওঁ ইলেকশ্যনত জিকাৰ সপোন দেখিছে। গতিকে এই যে নাটকখন ৰচি আছে, এফালে যদি এওঁ কৈছে কিবা এটা, সিফালে তেওঁ কৈছে কিবা এটা, কিন্তু আমাৰ জনসাধাৰণৰ কি হৈছে? আমাৰ সেই একেটাই, আমি 50 টকাত যদি আলু কিনিছো, আজি মুছলিমসকলেও 50 টকাত আলু কিনিছে, বেংগলীসকলেও কিনিছে 50 টকাত আলু, আজি ক'ৰবাত যদি যাব লগা হৈছে টোল গেটত সকলোৱে একে টেক্স দিব লগা হৈছে, কোনেও টোল টেক্স কম বা হিন্দু বা মুছলিম বুলি কৈ পেলাই ভেদাভেদ কৰি টোল টেক্স দিয়া নাই। গতিকে আমাৰ সাধাৰণ জনতাৰ কি হৈছে? সাধাৰণ জনতাৰ একো হোৱা নাই। এফালে তেওঁলোকে হিন্দু মুছলিম বুলি চিঞৰি আছে, আনফালে এনআৰচিৰ একো খবৰে নোহোৱা হৈছে। এতিয়া ক'ত গ'ল সেই এনআৰচি? তাৰপাছত আপোনাৰ যেতিয়া দেখিব আৰু এটা বস্তু, বিশেষভাৱে নতুনকৈ বহু ৰাজনৈতিক দলৰ গঠন হৈছিল, কিন্তু প্ৰতিটো ৰাজনৈতিক দলৰ পৰা আমি জনসাধাৰণে বিশেষ এটা নতুন আশা বিচাৰিছিল, কিন্তু দেখা পোৱা গ'ল সেই নতুন নতুন ৰাজনৈতিক দলবিলাকতো এই মিয়া প্ৰসংগক লৈ বিতৰ্ক। ডেভেলপমেণ্টৰ কথা শুনিব, মই আগতে এটা কথা কৈছিলো, বৰ্তমান যিখন চৰকাৰ আছে বিজেপি চৰকাৰ, তেওঁলোকে উন্নয়নমূলক কাম কৰাটো আমি দেখা নাপাওঁ। তেওঁলোকে কেৱল ঘোষণা কৰি আছে, তেওঁলোকে মানুহক ভয় খুৱায়, মানুহক কনফিউজ কৰে আৰু তেওঁলোকে শাসন কৰে। আপুনি যদি এই তিনিটা শব্দ মিলাই চায়, তেওঁলোকৰ প্ৰত্যেকটো ক্ষেত্ৰতে এইটো হৈছে। প্ৰথমে তেওঁলোকে ঘোষণা কৰিছে উন্নয়নৰ, উন্নয়ন জানো হৈছে, আজি কাগজ কল বন্ধ হৈছে, তাৰ মাত মাতিবলৈ কাৰো আহৰি নাই। আজি কিয় কাগজ কল খুলিব পৰা নাই? আজি আমাৰ কেইটা উদ্যোগ হৈছে? আমি যদি প্ৰশ্ন কৰোঁ যে আমাৰ উদ্যোগ কিমান আছে, তেওঁলোকে উত্তৰ দিব পাৰিব? আজি তেওঁলোকে ফলক লগাইছে যে এইটো ৰাস্তা আমি বনাইছো বা এইটো আমি কৰিছো, এই ফলকবোৰৰ এণ্ড ৰিজাল্ট কি? একো হোৱা নাই। আমাৰ পইচা অপচয় হৈছে, আমি টেক্স দিয়া মানুহ, আমি সাধাৰণ জনতা, আমি 50 টোল টেক্স দিছো, আমি 50 টকাত আলু কিনিছো, তাৰ পৰা তেওঁলোকে টেক্স লৈছে। গতিকে আমি টেক্স দিছো, কিন্তু তেওঁলোকে কিয় আমাৰ পইচা নষ্ট কৰিছে? আজি তেওঁলোকে ঘোষণাৰ ওপৰত ঘোষণা কৰিছে, তেওঁলোকে একটকীয়া বিনা পইচাত চাউল দিছে, এইফালে 50 টকাত আলু বিক্ৰী কৰিছে, পিঁয়াজৰ দাম এতিয়া আপোনাৰ চেঞ্চুৰি কোবাওঁ কোবাওঁ, প্ৰত্যেকটো বস্তুতে দাম মহানগৰী 500খনকৈ দোকানত, এইটো ভেঙুচালি মানে হাস্যকৰ কথা নহয় জানো? অকল আজি চাওক, মহানগৰীৰ মানুহে বস্তু কিনিব লাগে নেকি? আজি গাঁৱৰ মানুহে বস্তু সস্তাত পোৱা তেওঁলোকৰ অধিকাৰ নাই। গতিকে তেওঁলোকে কি কৰিছে তেওঁলোকে নিজেই নাজানে।
আজি তেওঁলোকে গাঁৱে গাঁৱে গৈ এই যে আমাৰ এই মিয়াৰ এজন চৰ্দাৰ ওলাইছে নতুনকে, আমি কিন্তু কোনো হিন্দু মুছলিম ৰাখি পেলাই কথা পোৱা নাই, নতুন যিজন ওলাইছে তেওঁ এই মিয়া সংগ্ৰহালয়ত গৈ তেওঁ যদি এই আমাৰ যিসকল মুছলিম ভাই আমাৰ চৰ চাপৰিত আছে তেওঁলোকে যিখিনি খেতি কৰে সেই খেতিবোৰ পেলাই দিব লগা হয় কাৰণ কাষ্টমাৰ নাই, বস্তুৰ দাম নাপায়, তেওঁ কিয় এইটো নকৰে যে সেই বস্তুখিনি তেওঁ আনিবলৈ চহৰত বিক্ৰী কৰাৰ ব্যৱস্থা নকৰে, কিয় আমাৰ চহৰত থকা বা বাহিৰত থকা মানুহখিনিও কম দামৰ বস্তু পায় আৰু আপোনাৰ তেওঁলোকেও যিসকল চৰ চাপৰিত আছে তেওঁলোকেও বস্তুটো বস্তুৰ উচিত মূল্য পায়, গতিকে এই এই কামবোৰ তেওঁলোকে কিয় নকৰে, এইবোৰ গঠনমূলক কাম নকৰি পেলাই তেওঁলোকে কি কৰিছে, আমি সংগ্ৰহালয় লাগে কালি আৰু কোনোবা আমাক অমুক লাগে, এইবিলাক ইছ্যু আৰু আমাৰ প্ৰেছৰো কিছুমান ভয় আছে, মানে ভুল আছে, চৰি ভুল আছে যে এই কিছুমান অনৰ্থক কিছুমান প্ৰবচন লৈ পেলাই আমি ব্যস্ত হৈ যাওঁ। আজি তেওঁলোকে আজি উন্নয়নৰ একো নাই, উন্নয়নৰ কথা তেওঁলোকে একো ক'ব নোৱাৰা হৈছে বৰ্তমান চৰকাৰখনে, গতিকে তেওঁলোকে এনেকুৱা কিছুমান ইছ্যু দি পেলাই মানুহ কেৱল ডাইভাৰ্ট কৰি আছে। এতিয়া এফালে কৈছে হিন্দু হিন্দু গৰু মাংস মানে আপোনাৰ বাঘকো খুৱাব নোৱাৰি, এফালে কৈছে আমাক মিয়া সংগ্ৰহালয় লাগে, এতিয়া সাধাৰণ মানুহ আমি যুঁজি থাকো, আকৌ দেখা পাওঁ সেই যিকেইটাই চিঞৰ বাখৰ কৰিছিল তেওঁলোকে দেলহিত গৈ একেলগে চাহ খাই আছে, একেখন হোটেলতে বহিছে, একেলগে হাঁহি আছে, তেওঁলোকে আকৌ প্লেন কৰিছে যে এইবাৰ আমি সাধাৰণ জনতাক লগাই দিলোঁ হিন্দু মুছলিম, ইয়াৰ পাছত আমি এনেকুৱাকৈ কৰিম, এইটোৱে হৈ আছে বৰ্তমান প্ৰেক্ষাপটত। আজি আমাৰ সাধাৰণ জনতাক সকলোকে মূৰ্খ, কি হিন্দু কি মুছলিম কি বেলেগ জাতি কি বেলেগ ভাষা, সকলোকে মূৰ্খ বনাই এওঁলোকে চলিবলৈ কৈছে। আৰু আপুনি যিটো কৈছে বেলেগ দল সংগঠন, এই বেলেগ দল সংগঠনৰ কিছুমান আপোনাৰ এই বৰ্তমানৰ চৰকাৰে সৃষ্টি কৰিছে, তেওঁলোকে সৃষ্টি কৰি পেলাই মানুহক যে কনফিউজ কৰিব লাগিব, কনফিউজ সদায় নিজে চিঞৰি থাকিলে নহয়, আপোনাক এটা দল খোলাই দিছে, তেখেতক এটা দল খোলাই দিছে, মোক এটা দল খোলাই দিছে, ফাইনেন্স আহি আছে য'ৰ পৰা আহিব লাগে, আমি আপোনাৰ এটা ইছ্যু লৈ পেলাই কৈছে মই ওলোটাটো ইছ্যু কৈছোঁ, গতিকে আমাৰ মাজত যুঁজি আছোঁ, ৰাইজে ভাবিছে এইবাৰতো বিজেপি কংগ্ৰেছে কোৱা নাই, এইবাৰ দেখোন নতুন দলে এনেকুৱা কনফিউজন কৰিছে, ৰাইজে আকৌ কনফিউজ হৈ গৈছে, কিন্তু এইফালেতো আমাৰ পইচা উঠাই আছে, চান্দা উঠাই আছে, টোল গেছত বস্তুৰ দাম বঢ়াই আছে, এই ইছ্যুবিলাকত মাত নোহোৱা হৈছে। আজি চাওক পেট্ৰল ডিজেলৰ দাম কিমান বাঢ়িব ধৰিছে, আজি পেট্ৰলৰ ডিজেলৰ দাম আগতে এটকা যদি বাঢ়ে মানুহে হাহাকাৰ লগাই দিয়ে, পিঁয়াজৰ দাম যদি অকণমান বাঢ়ে তেতিয়া বিজেপিৰ কিছুমান, আজি মই নামকেইটা নকওঁ, কিছুমান এম এল এ আছিল তেওঁলোকে পিঁয়াজৰ মালা পিন্ধি পেলাই গৰু গাড়ী লৈ পেলাই ঘূৰা আমি দেখা পাইছিলোঁ, গতিকে সেইসকল ব্যক্তি আজি কলৈ গ'ল, আজি তেওঁলোক ওলাব লাগিছিল, আজি তেওঁলোকৰ চৰকাৰ আপুনি নামটো কৈ দিলে মই নকওঁ বুলি ভাবিছিলোঁ। আমি যেতিয়া দেখি আছো প্ৰশান্ত ফুকন আৰু বিজয় চক্ৰৱৰ্তীৰ বস্তুৰ দাম যেতিয়া বৃদ্ধি হয় একদম ৰাজপথত কপাই তুলিছিল, ৰাজপথ কপাই, কিন্তু একেখিনি সময়তে কিন্তু যোগান মন্ত্ৰী এছ আই বিতৰ্ক ওলোৱাৰ প্ৰাক্ষণত এটা মন্তব্য দিছিল যে মোক প্ৰমাণ কৰক যদি মই এছ আই বিতৰ্ক আছো, কিন্তু বস্তুৰ মূল্য বৃদ্ধি হোৱাৰ পিছতো কোনো ধৰণৰ এখন সংবাদ মেল বা কোনো ধৰণৰ নিয়ন্ত্ৰণ নাই। হয়, আপুনি নাম এটা কোৱাৰ লগে লগে কিছুমান কথা আকৌ ওলাই আহে, আজি চাওক এছ আই কেলেংকাৰী কিমান ডাঙৰ এটা কেলেংকাৰী, কিছুমানে ভাবিছিলো এই এই মিয়া বিতৰ্ক বা সাম্প্ৰদায়িক মন্তব্য দি এছ আই বিতৰ্কটো একেবাৰে তললৈকে লৈ একেবাৰে, আপুনি ঠিক কথাই কৈছে যে এছ আই কেলেংকাৰীত এতিয়া বহুত ৰৌ বৰালি ওলাবলৈ আৰম্ভ কৰিছিলে বা ওলাবলৈ আছিল, এই ৰৌবোৰ যাতে নোলায়, মানুহে যাতে সেইটো ইছ্যুত লাগি নাথাকে, সেইকাৰণে নতুনকে মিয়া হিন্দু সংগ্ৰহালয় মানে আপুনি ক'ব খোজে যে চলমান আলীও সৃষ্টি কৰা এটা এজেণ্ট, আমাৰ মানে এটা সন্দেহ হয়, কাৰণ কিয় এফালে যেতিয়া এক্সট্ৰিম কবলৈ ধৰে আনফালে যেতিয়া এক্সট্ৰিমলৈ গুচি যায়, আমি নকওঁ যে সংগ্ৰহালয় নালাগে, সংগ্ৰহালয় কৰক, কিন্তু সেইটো ইমান ডাঙৰ ইছ্যু নহয়, মানুহ আজি কৰোণাৰ পাছত মানে আৰ্থিক যিটো দুৰৱস্থা, আজি চৰ চাপৰত যদি আপুনি যায় তাত মানুহ নোনোখোৱা, এসাঁজ খাই এসাঁজ খাবলৈ পোৱা নাই, সেইবোৰ কথাত চেয়াৰমেন আলিয়ে কিয় মাত নিদিয়ে, সংগ্ৰহালয় কৰিলে সেই মানুহবোৰে খাব পাব নেকি, সংগ্ৰহালয় কৰিলে যদি সেই মানুহবোৰে খাব পায়, সংগ্ৰহালয় কৰিলে যদি সেই মানুহবোৰে কম দামত বস্তু কিনিব পায় তেতিয়াহ'লে কৰক, কিন্তু যদি নাপায় তেওঁ আগতে সেইবোৰ ইছ্যুত মত দিয়ক, চেয়াৰমেন আলিয়াই সেইবোৰ ইছ্যুত মন দি পেলাই তেওঁলোকৰ উন্নতি সাধন কৰক, তেতিয়াহে আমি কম, এই কিছুমান বক্তৃতা দি মানে অতিৰঞ্জিত হেৰি কৰি পেলাই এইফালে হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কিবা ক'ব, এইফালে আমাৰ কিবা এজন বৰা বুলি আছিল হয় তেখেতে কিবা এটা ক'ব, এইফালে চেয়াৰমেন আলী ডাঙৰীয়া আৰু কোনোবা এজন মানে আহমেদুল্লাহ, এইবোৰ কথাই আমাৰ ৰাইজৰ সমূলাংশে উন্নতিৰ কোনো একো সহায় নকৰে, পেটত ভাত নিদিয়ে, গতিকে ৰাইজ সজাগ হোৱাটো উচিত। আমি কোনো এটা নতুন ৰাজনৈতিক দলকো কিন্তু দেখা নাই অৰ্থনৈতিক বিপ্লৱৰ কৰাৰ কথা কোৱা, অৰ্থনৈতিকভাৱে স্বাৱলম্বী কেনেকে হ'ব, নতুন ফৰ্মুলা তেনেকুৱা ধৰণৰ কোনো এতিয়ালৈকে আজি পৰ্যন্ত চকুত পোৱা নাই, আৰু একেখিনি সময়তে বস্তুৰ মূল্য বৃদ্ধিৰ কথা আপুনিও কৈ আছে কিন্তু কোনো দিনেই চল্ভ হোৱা নাই। মই যেতিয়া আকৌ যাওঁ বিশেষভাৱে এতিয়া আজি তাৰিখত অখিল গগৈ কাৰাৰুদ্ধ অৱস্থাত আছে কথাটো এইকাৰণেই উলিয়াইছো,
যেহেতুকে অখিল গগৈ প্ৰসংগত বিভিন্ন ধৰণৰ ৰাইজৰ সৃষ্টি হ'ল, এইসমূহ ইস্যুক গাপ দিয়াৰ বাবে বা জনসাধাৰণক ৰখাৰ বাবে এনেকুৱা এনেকুৱা ৰাজনৈতিক এজেণ্ডাসমূহ সময়ে সময়ে দি আৰু আমাৰ মাজতে এটা বিভ্ৰান্তি কৰিব নেকি? ডেফিনেটলি তেওঁলোকে সেইটোৱে তেওঁলোকৰ সৃষ্টি মানে এতিয়া প্লেনিং যে ৰাইজক কনফিউজ কৰা আৰু আমাক প্ৰমো কৰা। আজি তেওঁলোকে প্ৰমোশন আপুনি চাওক, তেওঁলোকে এনেকুৱা প্ৰমোশন কৰে যদি ক'ৰবাত এখন চোতালো বনাইছে তাকে কৈ দিব আমি ষ্টেডিয়াম বনাইছো। বেলেগ নকওঁ আমাৰ গুৱাহাটীত যিখন গণেশগুৰি উৰণীয়া সেতু কিমান বছৰ পুৰণা, তাত 2008 চনত তাতে বোম ব্লাষ্টো হৈ গৈছে। কিন্তু আজিৰ ডেটত কি বুলি ক'ব কৰে যে গণেশগুৰিৰ উৰণীয়া সেতু সেতুখন তেওঁলোকে মাত্ৰ 13 মাহ নে 15 মাহত কমপ্লিট কৰি উলিয়াইছে, এইটো জানো সঁচা কথা? এওঁলোকে এনেকুৱা ধৰণৰ মিছা কথা কিয় কয়? তেওঁলোকে সেতু বনোৱা নাই, তেওঁলোকে এটা এক্সটেনশ্যন বনাইছে বা মানে যদি খানাপাৰা ফালৰ পৰা আহে সোঁহাতে এটা এক্সটেনশ্যন বনাইছে, ধৰক আপোনাৰ 300-400 মিটাৰৰ এক্সটেনশ্যন। সেইটো তেওঁলোকে কওক, আমি কওঁ নকওঁ যে ক'ব নালাগে যে আমাৰ গণেশগুৰিৰ উৰণীয়া সেতুৰ এক্সটেনশ্যন আৰু টেকনিকেলি তাত কি কি ভুল আছে আমি এটা এক্সক্লুচিভ তাৰ ওপৰত ৰিপৰ্ট আমি এটা বনাম। তাতে কি কি মানুহৰ সুবিধা হ'ব, কি কি অসুবিধা হ'ব, তাতে এক্সিডেণ্ট হোৱাৰ চান্স কিহৰ কাৰণে হৈছে, এইটো সম্পূৰ্ণ মানে এটা আনচাইণ্টিফিক এটা হেৰি বনোৱা গৈছে। গতিকে তেওঁলোকে যিটো দেখা গৈছে তেওঁলোকে সম্পূৰ্ণ মানে প্ৰমোশনৰ কাৰণে কাম কৰি আছে। এতিয়া চাওক তেওঁলোকে আধাশিলা কিমান স্থাপন কৰে, আপুনি নোট কৰি ৰাখক তেওঁলোকে আধাশিলা স্থাপন কৰে আৰু কিমানটা ৰাস্তা তেওঁলোকে ইন ৰিয়েলিটি বনায়। আজি আধাশিলা স্থাপন কৰি তেওঁলোকে যিবোৰ মানে সৰু সুৰা কাম তাতে মাটি পেলোৱা বা শিল পেলোৱা, এই বৰষুণ আহিলে সেইবোৰ আকৌ নোহোৱা হৈ যাব। গতিকে সেইবোৰ আমাৰ পইচা বুজি পাইছো ছাৰ, মানে আপুনি ক'ব বিচাৰিছে বা আমিও বিচাৰো যে মিয়া বা সম্প্ৰদায় থকাতকৈ আপুনি পূৰ্বতো কৈছিলে যিসমূহ উদ্যোগ আছে উদ্যোগৰ কাৰণে হেমন্ত বিশ্ব শৰ্মা আমাৰ উগ্ৰমন্ত্ৰী যি আছে তেওঁলোকে সেইফালে বন্ধ হওক, শেৰমান আলী ডাঙৰীয়াক মই এটাই অনুৰোধ কৰিছো যে তেওঁ যদি সঁচাই চৰ চাপৰিৰ কথা চিন্তা কৰিছে, সঁচাই যদি তেওঁৰ মানুহৰ চিন্তা কৰিছে, এতিয়া চৰ চাপৰিত নিজেই যাওক, গৰা সহনীয়াৰ ব্যৱস্থা লওক, আজি যিবোৰ খেতি কৰিছে তেওঁলোকে সেই খেতিবোৰ তাৰে পৰা উচিত মূল্য দি পেলাই চহৰত অনাৰ ব্যৱস্থা কৰক, আৰু যি মানুহ এতিয়া মানে কৰোণাৰ পাছত খাব নোপোৱা হৈছে সেই মানুহবোৰক তেওঁ ছাপৰ্ট দিয়া এটা ছিষ্টেম বনাওক, তেতিয়াহে মই মানিম তেওঁ প্ৰকৃত মিয়াৰ মানে শুভকাংক্ষী। আদৰৱাইজ এনেকে কেমেৰাৰ আগত আহি পেলাই ডাঙৰ ডাঙৰ দুটামান কথা কয় মিয়া সংগ্ৰহালয় লাগিব, মইতো সেইটোৱে আচৰিত যে মিয়া সংগ্ৰহালয় বস্তুটো কি? মিয়া সংগ্ৰহালয় সেইটো এটা এডভাৰটাইজমেণ্ট, মিয়া আছে আমি জানো কৰক, কিন্তু প্ৰথম তেওঁ এইখিনি কাম কৰিব লাগিছিল, তেওঁলোকৰ উন্নতিৰ হকে চিন্তা কৰিব লাগিছিল। এইবিলাকে কি কৰিছে, অধোন্নতি কৰিছে। আজি তেওঁ এটা কথা কৈছে এইফালে আমাৰ কিন্তু ইণ্টাৰেষ্টিং কথা আছে, বিধানসভাত সংসদত কিন্তু 15 জনকৈ MLA আছিল, তাত BJPও আছিল আৰু উপলদত্ত আছিল অধ্যক্ষ, গতিকে এইসমূহ বিষয়ত কিন্তু তেওঁলোকো জড়িত আছিল, কংগ্ৰেছ BJP গোটেইখিনি মানুহ BPF। আৰু আৰু এটা চাওক, আৰু এটা বস্তু চাওক, আজি তেওঁলোকে যে মুছলমানক লৈ পেলাই একদম জল জল পটপট উদাহৰণ যে আজি মুছলমানক লৈ ৰাজনীতি কৰা বুলি আমি কিয় কওঁ? আজি হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মুছলমানৰ এণ্টি কিছুমান কয়, আজি কিছুমান MLAক আমি দেখিছোঁ BJPৰ তেওঁলোকে মুছলমানক লৈ বেয়াকৈ কয়। তেওঁলোকে যেতিয়া বিধানসভা সভা যেতিয়া বহে, বিধানসভাৰ যেতিয়া হেৰি বহে অধিৱেশন, তেতিয়া তেওঁলোকে ভিতৰত গৈ পেলাই আমি মুছলিমৰ লগত নবহোঁ বুলি ক'ব পাৰিব নেকি? ক'ব নোৱাৰে, কাৰণ এইখন ধৰ্ম নিৰপেক্ষ দেশ। সাধাৰণ জনতাই এতিয়া বুজি উঠিব লাগে যে এইসোপা যে এই হিন্দু মুছলিম এইবিলাক বেংগলী কিবা এইবোৰ যে কৈ থাকে, এইবোৰ মাত্ৰ এটা ৰাজনীতি চলিছে আৰু এই ৰাজনীতিত আমি চেপ কৰোঁ। আমি বস্তুৰ দাম দিনে দিনে বঢ়াই আছে, তেলৰ দাম বাঢ়ি আছে, আমি সেইবিলাকত মন দিব লাগে। আজি টোল গেট বহুৱাই আছে, কালি পৰহি এনেকুৱা দিন আহিব যে আপোনাৰ যদি ৰাস্তাৰ ওচৰত মাটি আছে আপুনি টোল গেট বহুৱাওক, চৰকাৰে আপোনাক ক'ব যে অঁ টোল গেট বহাইছে ঠিকে আছে কিন্তু আমাক টেক্স দিব লাগিব, চৰকাৰে সেই টেক্সৰ ওপৰত হেৰি কৰিব। গতিকে তেনেকুৱা এটা ভয়ংকৰ দিন আহি আছে। আজি চাওক, আজি যদি আমি চেণ্ট্ৰেলত চাওঁ, নৰেন্দ্ৰ মোদী ডাঙৰীয়া চবেই জানে এইটো অপেন চিক্ৰেট যে আজি ৰিলায়েন্স ইণ্ডাষ্ট্ৰীৰ হাতৰ আশীৰ্বাদত তেওঁ আজি প্ৰধানমন্ত্ৰী হৈ আছে, এইটো অপেন চিক্ৰেট। কিন্তু কালি পৰহি যদি ৰিলায়েন্স গ্ৰুপে কয় যে নাই আমাৰ মজিক ভাল নালাগা হৈছে, আমি মোৰ ল'ৰা এতিয়া ডাঙৰ হৈছে, মোৰ ল'ৰাক প্ৰধানমন্ত্ৰী বনাম, কিমান ভয় লগা কথা হ'ব। গতিকে সেই দিনবোৰ আমাৰ কিন্তু যে আহিব ধৰা নাই সেইটো কিন্তু মানে নহয়। গতিকে সাধাৰণ ৰাইজ ভোটাৰ তেওঁলোকে এতিয়াৰ পৰাই মানে প্ৰিপেয়াৰ হোৱা উচিত যে আমি আমাৰ যিটো হাৰত আমাৰ দেশখন আগবাঢ়িব ধৰিছে, এই অন্ধভক্ত হৈ পেলাই চকু মেলি পেলাই কাণ খুলি পেলাই বস্তুবোৰ চাব লাগে আৰু মুখেৰে স্পষ্টবাদী হ'ব লাগে।
কথাবোৰ খুলি কব লাগে আর এই ভয় লগা অনাগত দিন যেটো ভয়ানক দিন আহি আছে ইয়ার পরে কিন্তু আমি যদি বাঁচিব লাগে এটির পর স্টেপ লব লাগে মই কোনো পার্টির হকে কবলৈ যোৱা নাই মই কৈছো যে রাইজ সতর্ক হক মই কৈছো যে রাইজ বুঝি পাও এই যে লেতেরা পলিটিক্স চলি আছে আপনাদের এইটো কিন্তু হেৰি কৰক নিশ্চয়কৈ কারণ সময় থাকতে এই বিশেষভাবে আমি কিছু কিছু ক্ষেত্রত আমার যুব প্রজন্মর প্রতিনিধি সকলে আর যুব প্রজন্ম প্রতিনিধিত্ব করা স্বেচ্ছাসেবী সংগঠন সমূহে বিশেষভাবে ভূমিকা লব লাগিব এইখিনি সময়ত একেখিনি সময়তে আকৌ আপুনি যেটুকু ব্যক্তিগতকরণের প্রসঙ্গ ওলাইছে যে প্রজেক্ট নামে যদি চাও প্রতিটি সম্পদ ব্যক্তিগতকরণ হয়ে গেল পিছত পরবর্তী পর্যায়ে যিকোনো গভর্নমেন্ট সরকার আহিলেও ইয়ার ডাঙর প্রত্যাহ্বান তাক আকৌ যেটুকু লিজত একটা নির্দিষ্ট সময়সীমার ভিতর দিয়া গেছে গতি পরবর্তী পর্যায়ে যুক্ত সম্পত্তি আছে এই সমূহ সম্পত্তি ব্যক্তিগতকরণ হওয়া একটা বিরাট ডাঙর প্রশ্ন হয়ে থাকে যে ব্যক্তিগত করার একাংশ সমর্থন করেছে একাংশ বিরোধিতা করেছে কিন্তু স্বাধীনতার পিছর পরে কিন্তু এই সমূহ সম্পদে কিন্তু আমাক রয়্যালটি ইনকাম দি থাকে আসছিল আর হঠাৎ যেটা বিজেপি সরকার আহিল এই সরকারের পর্যায়ক্রমে প্রতিটি সম্পদর ব্যক্তিগতকরণ আর একটা খবর ওলাইছে স্যার মানে এইখানে কিছু যে বিদ্যালয় আর মহাবিদ্যালয় সমূহ ব্যক্তিগতকরণ হব পারে এনেকা ধরনের একটা ভবিষ্যৎবাণী একটা খবর একটা ওলাইছিল এই হব পারে জানো প্ৰডাক্টিভিটি নাথাকে তাৰমানে এনেকে বুজি লোৱা হৈছিল যে প্ৰাইভেটৰ হাতত দিলে তেওঁলোকে প্ৰেছাৰ দিব গভৰ্ণমেণ্টৰ প্ৰেছাৰ কোনেও মানি নলয় আপুনিও চৰকাৰী চাকৰিয়াল ময়ো চৰকাৰী চাকৰিয়াল আগতে ইজি গোয়িং আছিল তো সেইকাৰণে প্ৰাইভেটাইজ কৰি দিয়া হৈছিল কোনো কোম্পানী হাতত দি তেওঁলোকৰ প্ৰডাক্টিভিটি বঢ়াইছিল তাৰপিছত কিন্তু চৰকাৰে আকৌ ঘূৰাইও লৈছিলে তেনেকুৱা উদাহৰণো আছে কিন্তু বৰ্তমান চৰকাৰখনৰ এনেকুৱা হৈছে যে কোনো এটা লাভজনক অনুষ্ঠান ব্যক্তিৰ হাতত দি দিয়ে ব্যক্তিৰ তাৰে যিটো অংশ লয় তাৰ পৰা চৰকাৰে ন্যূনতম কিবা এটা বেনিফিট পায় কিন্তু তাৰ মূলধন যিটো উপৰেঞ্চি আপুনি টেবুলৰ তলৰে বুলি যিটো কওঁ সেই কিন্তু ব্যক্তিকেইজনে পায় আজি যদি কোনোবা চৰকাৰী বিশেষ হেৰিত আছে কোনোবা মন্ত্ৰী কোনোবা হেৰি সেই সুবিধাখিনি তেওঁলোকে লৈ লয় কিন্তু মাত মই পৰে এইসমূহ ইচ্ছু কিয় বিৰোধী দলৰ বিধায়কসকলে ল'ব নোৱাৰে কাৰণ তেওঁলোকক মিয়া প্ৰসংগত ৰাখি থৈ দিছে তেওঁলোকক NRC বুলি কৈ পেলাই ৰাখি থৈ দিছে আজি সেইবোৰ ইচ্যুটো একোৱে নাই আদানী গ্রুপক দিয়া হয়েছে আপনি একটা কথা কোকসন এয়ারপোর্ট কেতিয়াবা মানে লস মেকিং ইন্ডাস্ট্রি হব পারে নাকি দিনক দিনে আপনার প্লেন বাড়ি আছে দিনক দিনে মানুষ এয়ার ট্রেভেলার বাড়ি আছে গতি কালেকশন বাড়ি আছে তেনে ক্ষেত্রত এয়ারপোর্টটো যদি আদানী গ্রুপক দিব পারে বর্তমান মোদি সরকারে এটো কিমান ডাঙৰ এটা প্ল্যানিং কিমান ডাঙৰ এটা সময় এটা প্রশ্ন করি যে বিজেপি সরকারখনৰ বিশেষভাবে কৃষি বিভাগৰ পৰা এটা এখন আঁচনি আছিল বজাৰো আমাৰ পথাৰো আমাৰ বিভিন্ন স্থায়ী ব্যৱসায় প্রতিষ্ঠান আরম্ভ কৰিছিল যে আমাৰ বজাৰ আমাৰ পথাৰ এটা বিগ জিৰো বিগ শূন্য নেকি আপোনাক মই আগতে কৈ আছিলো প্রসার আর প্রসার আর প্রসার একটা ঢৌ এটা আনি দিয়ে প্রসার করে তারপর অবজার্ভ করে যে এই প্রসার যে করলো একটা স্টেপ যাব তারপর মানুষ ইয়াতে সৈমান হোসেন নাই যেটা দেখে যে নাই মানুষবিলাক দেখুন আমি তো নিবা নাই লগে সেই বন্ধ করে পেলে আর বেলেগ একটা তাতকৈ চর্চা করে যুক্ত আপনি উৎপাদন করা শাক পাচলি আছে সেই শাক পাচলি সমূহ আমি গুহাটিলে অনার বাবে খুব ব্যবস্থা করে দিয়ে বেশি প্রয়োজন আছে তার জড়িয়ে চর্চা করে লোকসকল অর্থনৈতিক স্বাবলম্বী হয় নিশ্চয় আজি আমি যদি চৰ চাপৰি বা আমাৰ মেইন লেণ্ডত থকা মানুহখিনি যদি ভাল কোঅৰ্ডিনেশ্যন এটা হয় তেতিয়াহ'লে চাওক তেওঁলোকে প্ৰডাকশ্যন কৰিব তেওঁলোকৰ বস্তু আমি কম দামত কিনিবলৈ পাম আমি সেই বস্তু তেওঁলোকে পইচা পালে উচিত মূল্য পালে আমি কম দামত বস্তু পালোঁ গতিকে এটা ভাৱৰ আদান প্ৰদানো তাৰ লগত হয় গতিকে তেনেকুৱা ধৰণৰ কিছুমান তেওঁলোকে ষ্টেপ কিয় নলয় আজি কিছুমান উদ্যোগ আমি চৰ চাপৰিও কৰিব পাৰোঁ আইন আছে চৰকাৰে যেটোকে আইন দিয়ে যে সাম্প্ৰতিক মন্তব্য দিয়া ব্যক্তিসকলক এৰেষ্ট কৰিব পাৰে যেটোকে কৰিব পাৰে নহয় কৰিব লাগে কাৰণ তেওঁলোকে সংবিধান অৱমাননা কৰিছে দেখা পোৱা নাযায় দেখা পোৱা নাযায় কাৰণ এইখন চৰকাৰে কি আইন কৰিছে এতিয়াতো লেণ্ড অফ ল'লেছনেছ বুলি ক'ব লাগিব কারণ কেউ কোনো আজি চাওক বাকি কথা আপনি সব বাদ দিয়ক ডেমোক্রেসি আমার সংবিধানে দিছে সংবিধানত আমার রাইট টু রিলিজন আছে গতিকে আমার রিলিজন আমার ডেমোক্রেসি আমার অধিকার গোটেইখিনি আমার সংবিধানে ইমান সুন্দরকে দিছে তার যদি কোনোবাই সর্ব করে তেতিয়াহলে সেইটো সরকারের দায়িত্ব তেওঁ মেনেজ করা
সেই আপনি মানে চিঁড়িব নালেস করবেন বলে সরকারে নিজে গিয়ে পেলে এরেস্ট করব লাগে। কিন্তু আজি আমি দেখবলে পাইছো তার সম্পূর্ণ উলোটা এখন ছবি। গতি এনেকা একটা কেওস যদি হয়ে থাকে সাধারণ রাইজে বুঝি উঠা উচিত যে যদি সরকার কালিলে কি হবলে গে আছে, কালিলে এনেকাকে যদি চলি থাকে, এও যদি চিঁড়ে ময়ও যদি চিঁড়ো, এনেকা চিঁড় বাখরত কি হব, লাস্টত গিয়ে সিরিয়ার দরে সিভিল ওয়ার হব। আর ভগবানে নকর, উপরওয়ালায় নকর, যদি সিভিল ওয়ার হয় তেতিয়াহলে সরকারের যদি সকল আছে তেওঁলোকৰ পয়সা পাতি আছে, তেওঁলোকৰ সিকিউরিটি তেওঁলোকে ঘরত গিয়ে সোমাই থাকবে, মরিম আমি সাধারণ জনতা। বস্তুর দাম 100 গুণ বাড়ি, খাব নোপা হব, স্কুল কলেজ বন্ধ হব, আমার সদায় কাজিয়া লাগবে, আজি এটা ভয়তর এটা ভয়তর কাজিয়া লাগবে, এই দিনবর যাতে না আজি তাই নিজকে ভাবে এটা সম্প্রদায়ের সর্দার বলে আহ্বান আহ্বান করে একটু লাভেই নাই, কারণ সদায় নিজের লাভালাভ তো সাই ফুড়ব। গতি একদম কাতর অনুরোধ করছো রাইজক, আপনার সতর্ক হোক, সিচুয়েশন বুঝি উঠক, আর সেই মতে আপনাদের আগবাড়ি চেষ্টা করব। ভোট দিব যোনে কাম করে, ভোট দিব যোনে আপনার রাইজর কথা বুঝে, এনেকা নহয় যে চিঁর বাখর পড়লে সেই মানুষজন মানে নেতা, নেতা হব লাগিলে কিছু ঠিক গুণ থাকা দরকার। পূর্বর নিশ্চয় জনসাধারণে বুঝি লোক যে প্রকৃতার্থ জনপ্রতিনিধিজনে জনসাধারণের কি কাম করছে। ধন্যবাদ জ্ঞাপন করছো স্যার, বিশেষ 20 মিনিটের চর্চাত আপনি উপস্থিত হওয়ার বাবে, আর বিএনজির প্রতিজন দর্শকর সুশ্রেষ্ঠ কামনা করছো, আর আপনার প্রতিটি বিষয়ের বিষয় আপনাদের এবার বিচার করব তাই কামনা করে বিদায় দিচ্ছ, আর চাই থাকবো একমাত্র বিআই নিউজ রাইজের রাইজের বাবে। ধন্যবাদ।